আপনারা দেখছেন বাস্তব উপস্থাপন আমি রাজ্য একসাথে এক ঝাঁক চোর পুলিশের জালে শিলচর পুলিশের অভিযানে এগারো চোর ও দুই স্বর্ণকার আটকা পড়েছে পুলিশের জালে উদ্ধার হয়েছে বিপুল পরিমাণের চুরি যাওয়া সামগ্রী শহর ও শহরতলের বিভিন্ন ওয়ার্ড এবং গলিতে সংগঠিত একের পর এক চুরির ঘটনায় অতিষ্ঠ হয়ে পড়েছিলেন বাসিন্দারা এই পরিস্থিতিতে স্থানীয় জনগণের অভিযোগের ভিত্তিতে তৎপর হয় কাছাড় জেলা পুলিশ বুধবার রাতে পুলিশ সুপার নোমাল মাহাত্তার নেতৃত্বে চোর ধরতে এক বিশেষ অভিযান চালায় পুলিশ এই অভিযানে এগারো জন কুখ্যাত চোরকে পাকড়াও করতে সক্ষম হয় পুলিশ দ্রুত চোরদের কাজ থেকে উদ্ধার হয় বিপুল পরিমাণের চুরি যাওয়ার সামগ্রী বৃহস্পতিবার শিলচর সদর থানায় এক সংবাদ সম্মেলন করে কাচালের পুলিশ সুপার নোমাল মাহাত্তা এই অভিযানের বিস্তারিত তথ্য তুলে ধরে জানান শিলচরত হয়ে থাকা ঘটনা ঘটনাবিলাক লৈ যা নিশা এটা বিশেষ অভিযান চলাইছিলোঁ আৰু এই অভিযান কালত আমি এঘাৰজনকৈ চোৰ হাতে লোতে আমি ধৰা পেলাবলৈ সক্ষম হৈছোঁ তেওঁলোকৰ পৰা আমি বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী আমি জব্দ কৰিছোঁ এই যিসকল ব্যক্তিক আমি ইতিমধ্যে কৰায়ত্ব কৰিছোঁ তেওঁলোকৰ নাম হ'ল সাগৰ দাস কবিৰ হুছেইন নীৰদ দাস ৰাজু চাহ ছইফ আলী ৰুবি দাস আব্দুল লস্কৰ সঞ্জয় সিং ওমকাৰ মালি আৰু দিব্য দিব্যেন্দু ৰয় এইকেইজন গাৰজন ব্যক্তিক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ এগৰাকী মহিলা আছে গতিকে তেওঁলোকক যিটো তেওঁলোকৰ যিটো মদাছ অ'পৰেন্দ্ৰি হৈছে তেওঁলোকে গোটেই সামগ্ৰীসমূহ তেওঁলোকে চুৰি কৰি ইয়াতে এটা বিশেষ অঞ্চলত চদৰ ঘাট ব্ৰীজৰ ওচৰত এটা কালভাৰ্টত তেওঁলোকৰ এটা আড্ডা বহিছিলে য'ত তেওঁলোকে যিখিনি সামগ্ৰী চুৰি কৰি আনিছে সেই সামগ্ৰীখিনি তেওঁলোকে তাত ৰাখি আলোচনা চলাই থাকোঁতে এটা বিশেষ অভিযান চলাই আমি তেওঁলোকক কৰায়ত্ব কৰিছোঁ আৰু তেওঁলোকৰ পৰা আপোনালোকে দেখিছে বৃহৎ পৰিমাণৰ চুৰি সামগ্ৰী তাত টিভি আছে ৰিক্সা আছে তাত অন্যান্য যিখিনি কাঁহ কাঁহৰ বাচন বাচন বৰ্তন তাৰ লগতে গেছৰ চিলিণ্ডাৰ তাৰ লগতে হেলমেট আৰু আন আন সামগ্ৰী ইয়াত আছে ইয়াত যি সোণৰ অলংকাৰ পাতি চুৰি কৰি তেওঁলোকে এটা বিশেষ সোণাৰীৰ দোকানত তেওঁলোকে জমা দিয়ে আৰু সেই সোণাৰীৰ দোকানীয়ে এইখিনিক গলাই ছলিড হিচাপে তেওঁ তৈয়াৰ কৰি এইখিনি তেওঁ বিক্ৰী কৰে আৰু সেই যিজন সোণাৰী আছে তেওঁকো আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ আৰু তেওঁৰ লগত পৰা আমি তেওঁ চলিড পৰ্যায়ত তেওঁ যিখিনি সোণ অলংকাৰ পাতি গলাই তেওঁ চলিত কৰি তেওঁ ৰাখিছিলে সেইখিনিও আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু চোৰৰ যিখিনি এই উৎপাত ইয়াত বৃদ্ধি পাইছে সেইকাৰণে আমি সষ্টম হৈ আছোঁ যাতে স্থানীয় ৰাইজৰ যি নিৰাপত্তা আছে আৰু স্থানীয় ৰাইজৰ যি সম্পত্তি আৰু জীৱনৰ যি নিৰাপত্তা হৈছে তাৰ কাৰণে আমি দায়বদ্ধ তেওঁলোকে যাতে কঠোৰত মানগতভাৱে তেওঁলোক যাতে শাস্তি পায় তাৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছোঁ এই যিসকল ব্যক্তি আছে এই গোটেই ব্যক্তিসকল আমাৰ জিলাখনেৰে বিভিন্ন অঞ্চলৰ হয় চুবুৰীয়া জিলাৰো আছে হোজাইৰো আছে গতিকে তেওঁলোকে এই যি বৰা ঘিলিৰ আৰু তাৰ অঞ্চলৰ বিভিন্ন অঞ্চলৰ পৰা তেওঁলোকে গোট খাই তেওঁলোকে এই চুৰিকা কাৰ্য তেওঁলোকে সংগঠিত কৰে গতিকে আমি তেওঁলোকৰ এই যিটো ৰেকেট আছে আৰু গোটেই ৰেকেটটো আমি যাতে বাষ্ট কৰিব পাৰোঁ আৰু তেওঁলোকৰ চাৰ্কুলত যিসকলে থাকি এই কামটো কৰি আছে তেওঁলোকে যাতে এই কাম কৰিব নোৱাৰে তাৰ কাৰণে আমি তৎপৰ হৈ আছোঁ